তো হেই গাইজ ওয়েলকাম ব্যাক টু আনাদার ভিডিও। সো বনিমনিকল লৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হয়। বনিমনিকল এটা সুখবৰ লৈ আলো যে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এবাৰ পিজি এডমিশ্যনৰ বাবে এপ্লাই কৰিছিলে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত, অৰ্থাৎ MA M.Com M.Sc বাবে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিছিলে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত, তো সেইসমূহ ছাত্ৰ ছাত্ৰীৰ যিটো পিজি এডমিশ্যনৰ মেৰিট লিষ্ট বা মাষ্টাৰ প্ৰগ্ৰামৰ যিটো ৰেংক লিষ্ট সেইটো ইতিমধ্যে আহিছে বা পাব্লিছ কৰিছে। তো বনিমনিকল এই পিজি এডমিশ্যনৰ যিটো মেৰিট লিষ্ট সেইটো কোনটো ৱেবছাইটত দিয়া হৈছে বা কেনেকৈ আপোনালোকে ডাউনলোড কৰিব লাগিব, কেনেকৈ আপোনালোকে চাব পাৰিব সেইটোতো আপোনালোকে কমে। আৰু লগতে এডমিশ্যনৰ ডেট আৰু টাইম এইটো বহুত ইম্পৰ্টেণ্ট হয়, সেইটো এই ভিডিওটোত আপোনালোকক কৈ দিম। তো আপোনালোকৰ বাবে এই ভিডিওটো অতিকৈ গুৰুত্বপূৰ্ণ। সো ভিডিওটো স্কিপ নকৰিব বা কাটি অৰ্থাৎ আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাব, তেতিয়া আপোনালোকে ভালকৈ বুজি পাব। সো বলক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। বন্ধুসকল মেৰিট লিষ্টটো দেখুৱাৰ আগত এটা বস্তু দেখাই আছোঁ আপোনালোকক। চাওক বন্ধুসকল, আমাৰ মিষ্টেৰিয়াছ আছাম ইউটিউব চেনেলৰ সদস্য 20K হ'বৰে হ'ল। সো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব। প্লিজ আপোনালোকে 2021 আগতে 20K কৰি দিয়ক। সো এইটোৱে মোৰ অনুৰোধ, যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিওটো যদি ভাল লাগিছে প্লিজ লাইক এটা কৰি দিব। তো বন্ধুসকল পিজি এডমিশ্যনৰ মেৰিট লিষ্ট চাবৰ কাৰণে প্ৰথমে আপোনালোকৰ মোবাইল বা লেপটপ বা কম্পিউটাৰত যিকোনো এখন ব্ৰাউজাৰ ওপেন কৰিব। তো এটা মই ক্ৰম ব্ৰাউজাৰ ওপেন কৰিছোঁ। তো এটা আপোনালোকে প্ৰথমে সাৰ্চ কৰিব লাগিব গুৱাহাটী ইউনিভাৰ্চিটি বুলি। তো মই ইয়াতে ডাইৰেক্ট গুৱাহাটী ইউনিভাৰ্চিটি সাৰ্চ কৰি দিলোঁ। তো সাৰ্চ কৰাৰ পিছত আপোনালোকে ইয়াতে নিশ্চয় চাই আছে এনেকুৱা পেজ আহিব, আৰু ইয়াতে আপোনালোকে নিশ্চয় চাব পাৰিব যিটো প্ৰথম লিংক www.guwahati.ac.in। তো এইটোত আপোনালোকে ক্লিক কৰিব লাগিব। তো ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ আহিব। তো এইখন পেজত আপোনালোকে নিশ্চয় চাব পাৰিব যে এইটো অফিচিয়েল ৱেবছাইট গুৱাহাটী ইউনিভাৰ্চিটি। তো ইয়াতে আপোনালোকে কি কৰিব, তলফালে অলপ স্ক্ৰল কৰিব, বেছি স্ক্ৰল কৰিব নালাগে। ইয়াতে আপোনালোকে নিশ্চয় চাব পাৰিব যে ডেষ্টিনেশ্যন GU মাষ্টাৰ ৰেংক লিষ্ট আৰ নাও লাইভ, অৰ্থাৎ যিসমূহ ছাত্ৰ ছাত্ৰী পিজি এডমিশ্যনৰ বাবে এপ্লাই কৰিছিলে তো সেইসমূহ ছাত্ৰ ছাত্ৰীৰ যিটো মেৰিট লিষ্ট সেইটো লাইভ কৰা হৈছে। তো ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। আপোনালোকৰ ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ আহিব, আৰু ইয়াতে আপোনালোকে কি কৰিব, অলপ তলফালে স্ক্ৰল কৰি যাব। তো স্ক্ৰল কৰাৰ পিছত আপোনালোকে ইয়াতে বহুত কিবা চাব পাৰিব। এই ইম্পৰ্টেণ্ট কিছুমান ইনফৰমেশ্যন আছে, এইকেইটা অলপ পিছত কৈ আছোঁ আপোনালোকক, এইকেইটা বহুত ইম্পৰ্টেণ্ট হয়। তো আপোনালোকে তলফালে স্ক্ৰল কৰিলে আপোনালোকে ইয়াতে চাব পাৰিব যি MA কাৰণে এপ্লাই কৰিছিলে তো সেইকেইটা ইয়াতে দি আছে মাষ্টাৰ অফ আৰ্টছ। যদি আপোনালোকে এৰাবিকত এপ্লাই কৰিছিলে তো এৰাবিকৰ কেইটা যদি এপ্লাই কৰিছিলে ইয়াতে ক্লিক কৰিব, আৰু যদি এছামিছত এপ্লাই কৰিছিলে তো এছামিছৰ কেইটা ইয়াতে দি আছে। তো ইয়াতে মাষ্টাৰ অফ আৰ্টছ চালে, তাৰপিছত এইফালে মাষ্টাৰ অফ টেকন'লজি, আৰু ইফালে আছে মাষ্টাৰ অফ কমাৰ্চ অৰ্থাৎ M.Com, আৰু তাৰপিছত ইফালে মাষ্টাৰ অফ চায়েন্স অৰ্থাৎ M.Sc। তো মই দুটা আপোনালোকক দেখাই আছোঁ। ইয়াতে ছাপ'জ মাষ্টাৰ অফ আৰ্টছ, তো ইয়াতে মই এছামিছত মই ক্লিক কৰিলোঁ। তো ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা পপ আহিব, আৰু ইয়াতে আপোনালোকে ড্ৰাইভতো অ'পেন কৰিব পাৰে বা ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব পাৰে। তো মই ইয়াতে ডাইৰেক্ট ক্ৰম ব্ৰাউজাৰত অ'পেন কৰি দেখাই আছোঁ আপোনালোকক। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা PDF অ'পেন হৈ যাব, আৰু ভিডিওটো এতিয়া আপোনালোকে স্কিপ নকৰিব বা কাটি নিদিব। আপোনালোকক দুই এষাৰ ইম্পৰ্টেণ্ট কথা ক'ব লগা আছে, তো আপোনালোকৰ বাবে বহুত ইম্পৰ্টেণ্ট হয়, সেইটোকেইটা আপোনালোকে চাই ল'ব আগতে। তো ইয়াতে আপোনালোকে নিশ্চয় চাই আছে এইটো PDF হয়। তো ইয়াতে আপোনালোকৰ যিসমূহ ছাত্ৰ ছাত্ৰী এছামিছত এপ্লাই কৰিছিলে তো সেইসমূহ ছাত্ৰ ছাত্ৰীৰ যিটো মেৰিট লিষ্ট ইয়াতে অ'পেন কৰি দেখাই আছোঁ আপোনালোকক। তো প্ৰথমে আপোনালোকে ইয়াতে দি আছে ৰেংক, তাৰপিছত এপ্লিকেশ্যন নম্বৰ, তাৰপিছত ইয়াতে ইউনিক ID, তাৰপিছত এপ্লিকেণ্ট নেম, সো এইটো ইয়াতে দি আছে। তাৰপিছত এইটো কেটেগৰী এইফালে দি আছে OBC MOBC জেনেৰেল, ইয়াতে সম্পূৰ্ণ দি আছে। তো বন্ধুসকল এতিয়া এটা গুৰুত্বপূৰ্ণ আপডেট আপোনালোকক দি লওঁ। ইয়াতে আপোনালোকে নিশ্চয় চাব পাৰিব যে আপোনালোকৰ যেতিয়া PDFটো অ'পেন কৰিব ইফালে লেফ্ট ছাইডত আপোনালোকে নিশ্চয় চাব পাৰিব যে ইয়াতে আপোনালোকে দি আছে ডেট এণ্ড টাইম অফ এডমিশ্যন। তো আপোনালোকৰ যিটো এডমিশ্যনৰ টাইম আৰু ডেট সেইটো ইয়াতে দি আছে। তো ইয়াতে ডেটটো আপোনালোকে নিশ্চয় চাইছে 26 ডিচেম্বৰ 2020, আৰু এডমিশ্যনৰ টাইমটো ইয়াতে দি আছে 10:30 AM অনৱাৰ্ড, অৰ্থাৎ আপোনালোকৰ এডমিশ্যনৰ যিটো ডেট হ'ল সেইটো আপোনালোকৰ ইয়াতে দি আছে 26 ডিচেম্বৰ 2020, আৰু যিটো টাইম অৰ্থাৎ কেইটা বজাৰ পৰা ষ্টাৰ্ট হ'ব এডমিশ্যন প্ৰচেছটো সেইটো ইয়াতে দি আছে 10:30 পৰা, অৰ্থাৎ 10:30 পৰা আপোনালোকৰ যিটো এডমিশ্যন সেই এডমিশ্যনটো আৰম্ভ হ'ব। তো বন্ধুসকল টাইম আৰু ডেটটো আপোনালোকে নিশ্চয় চালে, এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট হয়। তো আপোনালোকক আৰু দুই এষাৰ ক'ব লগা আছে। ইয়াতে আপোনালোকে যদি কমাৰ্চৰ কেইটা চাব বিচাৰে তো কমাৰ্চৰ ইয়াতে ক্লিক কৰিলে আপোনালোকৰ PDFটো অ'পেন হৈ যাব। তো টাইম এণ্ড ডেটটো ছেমেই হয়, তো আপোনালোকে এইটো চাই ল'ব। তো তাৰপিছত ইফালে আপোনালোকে নিশ্চয় চাইছে ইম্পৰ্টেণ্ট ইনফৰমেশ্যন, তো এইটো আপোনালোকে অতি গুৰুত্বপূৰ্ণ সহকাৰে পঢ়িব এবাৰ। তো ইয়াতে মই শ্বৰ্টলি এবাৰ বুজাই দিছোঁ যে আপোনালোকৰ যিটো ভেৰিফিকেশ্যন হ'ব, অৰ্থাৎ আপোনালোকে যেতিয়া এডমিশ্যন ল'ব যাব সেই ভেৰিফিকেশ্যন কৰাৰ সময়ত আপোনালোকৰ যিকেইটা ডকুমেণ্টছ আছে তো সেই ডকুমেণ্টছ কেইটা আপোনালোকৰ অৰিজিনেল লৈ যাব লাগিব। ইয়াতে ডাইৰেক্ট মেনশ্যন কৰি দিয়া আছে। ইয়াতে আপোনালোকে নিশ্চয় চাইছে ভেৰিফিকেশ্যন অফ ৰিভিলেণ্ট অৰিজিনেল ডকুমেণ্ট এণ্ড ফুলফিলমেণ্ট অফ অল
এলিজিবিলিটি ক্ৰাইটেৰিয়া অফ দ্য ডিপাৰ্টমেণ্ট এণ্ড এডমিশ্যন ৰুলছ অফ গুৱাহাটী ইউনিভাৰ্চিটি। তো আপোনালোকৰ এডমিশ্যন লোৱাৰ সময়ত যিটো ডকুমেণ্টছ সেই ডকুমেণ্টছটো আপোনালোকৰ অৰিজিনেল লৈ যাব দিছে। তো আপোনালোকৰ এডমিশ্যনৰ সময়ত ডকুমেণ্টছকেইটা অৰিজিনেল লৈ যাব। আৰু ইয়াতে আপোনালোকৰ 3 নম্বৰ যিটো পইণ্ট দি আছে ইয়াতে আপোনালোকক কোৱা হৈছে কনচাৰ্ণ ডিপাৰ্টমেণ্ট উইল ভেৰিফাই অল অৰিজিনেল ডকুমেণ্টছ এট দ্য টাইম অফ এডমিশ্যন। অৰ্থাৎ আপোনালোকে যদি এছামিছত এডমিশ্যন ল'ব খুজিছে তো এছামিছ ডিপাৰ্টমেণ্টত আপোনালোকৰ যিটো অৰিজিনেল ডকুমেণ্টছ সেই ডকুমেণ্টছসমূহ ভেৰিফাই কৰিব লাগিব। তো বন্ধুসকল তাৰপিছত আহিলে পে'মেণ্ট মোড। চ' পে'মেণ্ট মোডত আপোনালোকে ইয়াতে নিশ্চয় চাব পাৰিব। তো আপোনালোকৰ যিটো পে'মেণ্ট মেথড সেইটো আপোনালোকে কোড কৰিব লাগিব। য'ত আপোনালোকে এডমিশ্যন লোৱাৰ কাৰণে এপ্লাই কৰিছিলে তো আপোনালোকে সেইটো জেগাতে অৰ্থাৎ আপোনালোকে সেই ৱেবছাইটতে আপোনালোকে যাব লাগিব। তাতে গৈ আপোনালোকে লগ ইন কৰিলে আপোনালোকৰ পে'মেণ্ট মোডটো তাতে চাব পাৰিব। তো সেইটো মই ইয়াতে প্ৰেক্টিকেলি দেখাব নোৱাৰিলোঁ। তো তাতে গৈ আপোনালোকে পে'মেণ্টটো কৰি ল'ব আৰু যিটো পে স্লিপ হয় অৰ্থাৎ যিটো হেৰি আহিব ৰিচিপ্ট আহিব সেইটো আপোনালোকে লগত লৈ যাব লাগিব আৰু সেইটো আপোনালোকৰ ডিপাৰ্টমেণ্টত জমা দিব লাগিব 29 ডিচেম্বৰৰ আগতে। তো যদি ভিডিঅ'টো ভাল লাগিছে তো প্লিজ আপোনালোকে ভিডিঅ'টো লাইক কৰি দিব আৰু মিষ্টাৰ অসম ইউটিউব চেনেলত নতুন আহিলে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বন্ধুসকল আজিলৈকে মানে বাই জয় অসম।